परम श्रद्धार दशममान श्रेणीर छात्र छात्रीসকল সকলোকে অনলাইন গণিত সমাধান চেনেললৈ স্বাগতম জনাইছোঁ লগতে সকলোৰে সহযোগিতা বিচাৰিছোঁ। মই আজি আৰম্ভ কৰিব গৈ আছোঁ আমাৰ ধুবুৰী ডিষ্ট্ৰিক্টত ইতিমধ্যে হৈ যোৱা ডিষ্ট্ৰিক্ট লেভেল ইণ্টাৰনেল এক্সামিনেশ্যন বোৰ্ড হাফ ইয়াৰলি এক্সামিনেশ্যন 2023 ক্লাছ 10 সাবজেক্ট জেনাৰেল মেথমেটিক্স অৰ্থাৎ সাধাৰণ গণিতৰ প্ৰশ্ন কাকতখন লৈছোঁ। ইয়াৰ আগত আমি 1 মাৰ্কৰ অৰ্থাৎ 1 মূল্যাংকৰ 1 নম্বৰৰ যিবিলাক প্ৰশ্ন আছিল সেইবিলাক সমাধান দিয়াৰ প্ৰয়াস কৰিছিলোঁ আগৰ ভিডিঅ'টোত। আজি মই নাম্বাৰ 2ৰ যিবিলাক প্ৰশ্ন আছে সেই প্ৰশ্নবিলাকৰ উত্তৰ দিয়াৰ প্ৰয়াস কৰিছোঁ। আহকচোন নাম্বাৰ 2ত কি আছিলে, তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ দিয়া। ইয়াত 2ৰ 1 নম্বৰটো দিয়া হৈছে 9216ৰ বৰ্গমূল কিমান, গতিকে ইয়াৰ সমাধানখিনি আমি দিয়াৰ প্ৰয়াস কৰিছোঁ। ইয়াত নিৰ্ণয় বৰ্গমূলটো লিখিছোঁ √9216ৰ বৰ্গমূল 96, এইখিনি লিখিলে নাম্বাৰ 1 অৰ্থাৎ 1 মাৰ্ক পাব। আমি ইয়াৰ ৰাইট সাইডত সৰু এটা মনত ৰখাৰ কিটিপ দিছোঁ যে 9216ৰ বৰ্গমূল আমি বিভিন্ন প্ৰকাৰে যদিও আমি উলিয়াব পাৰি তথাপি আমি ইয়াত সংক্ষেপে এটা উলিওৱাৰ কিটিপ দিছোঁ। আমি সফলৰ পৰা যদি জোৰকৈ পাতি আহোঁ তেনেহ'লে সফলে হ'ব 16 এটা জোৰ আৰু 92 এটা জোৰ। এই সংখ্যা দুটা অৰ্থাৎ ইয়াৰ বৰ্গমূলটো আমি কি পাম, দুটা অংক বিশিষ্ট কি হ'ব বৰ্গমূল আহিব শেষত। গতিকে আমি যেহেতু সফলে 16 আছে আৰু একক স্থান অংকটো কিমান আছে 6 আছে, বৰ্গমূল ল'বলৈ হ'লে আমি জানো যে দুটা সেম সংখ্যা গুণ কৰিব লাগে। সেইকাৰণে একক স্থান অংকটো যেহেতু 6 আছে গতিকে আমি কি কৰিব পাৰোঁ 4 4 গুণ 16ৰ 6 লিখিব পাৰি, নাইবা 6 6 গুণ 36ৰ 6 লিখিছোঁ। ইয়াত 6 6 গুণ 36 লিখিছোঁ কিয়নো ইয়াত আমি জানো যেহেতু 9216 এই ইয়াৰ সম্পূৰ্ণ বৰ্গমূল দুটা গুণ কৰিলে আকৌ এই সংখ্যাটো আহিব লাগে। সেইকাৰণে 6 6 গুণ 36ৰ 6 নাইবা 4 4 গুণ 16ৰ 6 আমি তাৰ কাৰণে কি লৈছোঁ 66 লৈছোঁ। আকৌ সফালে জোৰটোত দেখা যায় 92 আছে, আমি জানো 10 10 গুণ ল'লে কিমান হয় 100 হয়, অৰ্থাৎ 92তকৈ ডাঙৰ হয়। সেইকাৰণে আমি কি কৰিছোঁ 9 9 গুণ 81 অৰ্থাৎ 92তকৈ সৰু থাকিলে হ'ব কিন্তু যাতে ইয়াতকৈ বেছি নহয়, অৰ্থাৎ এই সংখ্যাটোৰ বৰ্গমূলটো হ'ল 96। তো যি কি নহওক এইবাৰ মই 2ৰ 2 নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। ইয়াত দিয়া হৈছে এমৰ মান নিৰ্ণয় কৰা যদি -3 টু দি পাৱাৰ m + 1 * -3 টু দি পাৱাৰ 5 ইকুৱেল -3 টু দি পাৱাৰ 7 হয়। তেনে ইয়াৰ সমাধানটো আমি দিয়াৰ প্ৰয়াস কৰি আছোঁ। যেহেতু আমি জানো সূচকত এটা বা সূচকৰ বিধি এটা আছে a টু দি পাৱাৰ m * a টু দি পাৱাৰ n ইকুৱেল a টু দি পাৱাৰ m + n। সেই ফৰ্মুলাটো যদি আমি ইয়াত লেফট সাইডত যদি ইউজ কৰি দিওঁ তেনেহ'লে ইয়াত আছে -3 টু দি পাৱাৰ m + 1 অৰ্থাৎ a ঠাইত কি আছে -3, m ঠাইত কি আছে m + 1 ইনটু আকৌ a ঠাইত -3, n ঠাইত কি আছে 5। সেইকাৰণে ফৰ্মুলাটো যদি আমি ইউজ কৰি দিওঁ তেনেহ'লে -3 টু দি পাৱাৰ কি হ'ব ওপৰত m + 1 + 5 ইকুৱেল সফালে -3 টু দি পাৱাৰ 7 এইটো আছেই। এতিয়া ইয়াৰ যেহেতু ভূমি আছে -3 লেফট সাইড আৰু ৰাইট সাইড দুয়োফালে -3 কেঞ্চেল কৰি দিলে ওপৰত কি থাকিব m + 1 + 5 অৰ্থাৎ এইখিনি যদি আমি যোগ কৰি দিওঁ তেনেহ'লে m + 5 আৰু 1 যোগ কৰিলে 6 হয়, অৰ্থাৎ 5 + 1 = 6 ইকুৱেল কি হ'ব 7। তো ইয়াত যেহেতু 6টো ৰাইট সাইডত লৈ গ'লে 7 - 6 অৰ্থাৎ মাইনাছ কৰিলে কিমান হ'ব 1 হ'ব, অৰ্থাৎ এমৰ মানটো কিমান হ'ল 1। এইবাৰ মই 3 নম্বৰ কুৱেশ্যনটো লৈছোঁ। এইটো কেনেকুৱা দিয়া আছিলে পাটিগণিতৰ মৌলিক উপপাদ্যটো উল্লেখ কৰা, এইটো আছিলে। পাটিগণিতৰ মৌলিক উপপাদ্যটো এনেকুৱা ধৰণৰ আমি দিব পাৰি প্ৰত্যেক যৌগিক সংখ্যাকেই মৌলিকৰ গুণফল হিচাপে প্ৰকাশ কৰিব পাৰি আৰু মৌলিক উৎপাদকবোৰ প্ৰকাশ পোৱা ক্ৰমৰ বাহিৰে এই উৎপাদকীকৰণ অদ্বিতীয়। এইবাৰ আমি 4 নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ দিয়া আছে গহাউ 96,404 ইকুৱেল 4, তেন্তে লহাগু 96,404 ইকুৱেল হোৱাট। অৰ্থাৎ ইয়াত দুটা সংখ্যা দিয়া আছে আৰু সেই সংখ্যা দুটাৰ লহাগু আমাক লাগে, গহাউটো দিয়া আছে। গতিকে আমি লিখি লৈছোঁ দিয়া আছে গহাউ দুটা সংখ্যাৰ কিমান 4 আৰু লহাগুটো আমাক লাগে। তো আমি জানো লহাগু ইকুৱেল কি হয় সংখ্যা দুটাৰ পূৰণফল ডিভাইডেড বাই কি লিখা হয় গহাউ। গতিকে ইয়াত গহাউ 4 দিয়া আছে 4 লিখা হৈছে আৰু ওপৰত সংখ্যা দুটাৰ পূৰণফল লিখা হৈছে, অৰ্থাৎ 4ৰে যদি 404ক আমি হৰণ কৰোঁ তেনেহ'লে কিমান বাৰ যায় 101 যায়।
এতিয়া 96 ইনটু 101 এই দুটা যদি আমি মাল্টিপল করে দিও তাহলে এই সংখ্যাটো হ'ব কিমান 9696 অর্থাৎ সংখ্যা দুটার লসাগু হ'ব 9696 এবার আমি আগবাড়িছো 5 নম্বৰ কোশ্চেনটো লৈ এটা একদম ভেরি সিম্পল ইজি কোশ্চেন দিয়া হয়েছিল এটা দ্বিঘাত বহুপদ রাশির মাত্রা কিমান গতিকে দ্বিঘাত যেহেতু ইয়াত দ্বিঘাত বহুপদ রাশি কৈছে আমি জানো দ্বিঘাত বহুপদ রাশির চলকৰ হাইয়েস্ট পাওয়ার কিমান থাকে 2 অর্থাৎ সেইকাৰণে ইয়াৰ মাত্ৰাটো কিমান হ'ব 2 হ'ব তো এইবাৰ আমি আগবাড়িছো 6 নম্বৰ কোশ্চেনটো লৈ এটো কি দিয়া আছিল চাও যে এটা দ্বিঘাত বহুপদৰ শূন্য দুটাৰ সমষ্টি -3 আর গুণফল 2 হলে বহুপদটো নির্ণয় করা গতিকে ইয়ার সমাধানটো দিয়ার প্রয়াস কৰি আছো বহুপদটো হ'ব ইয়াৰ কাৰণে যেহেতু দ্বিঘাত বহুপদ কৈছে দ্বিঘাত বহুপদৰ কাৰণে এটা ফর্মুলা মনত ৰাখিব আৰু ফর্মুলাটো হল s² মাইনাস ব্ৰেকেটেৰ ভিতৰত লিখিব শূন্য দুটাৰ সমষ্টি বা যোগফল বাহিৰত লিখিব ইনটু দি x প্লাস কি লিখিব শূন্য দুটাৰ গুণফল তো ইয়াত যেহেতু আমি চলকটো ব্যবহার কৰিছো s² কোনোবাই y² লব পাৰে যিকোনো এটা চলক ললেই হল গতিকে আমি চলকটো লৈছো s² ফর্মুলার মাইনাস লিখিছো ইনটু ব্ৰেকেটেৰ ভিতৰত কি আছে শূন্য দুটাৰ সমষ্টি ইয়াত শূন্য দুটাৰ সমষ্টি আমাৰ যেহেতু দিয়া আছে -3 গতিকে -3 লিখিছো প্লাস শূন্য দুটাৰ গুণফল বা পূৰণফল ইয়াৰ ঠাইত কি দিয়া আছে 2 দিয়া আছে এখানে 2 লিখিছো অর্থাৎ ইয়াত s² এটো মাইনাসে গুণ কৰি দিলে প্লাস হ'ব অর্থাৎ 3x + 2 এইটোৱে হল আমাৰ নির্ণয় দ্বিঘাত বহুপদ এবার আমি আগবাড়িছো 7 নম্বৰ কোশ্চেনটো লৈ ইয়াত সিম্পল দুটা রৈখিক সমীকরণ দিয়া আছে x + y = 4 আৰু x - y = 2 রৈখিক সমীকৰণজোৰৰ সমাধান উলিওৱা ইয়াৰ কাৰণে আমি কি কৰিছো সমীকৰণ দুটা লিখি লৈছো আৰু সমীকৰণ দুটা এড কৰি দিলে বা যোগ কৰি দিলে আমি কি পাও 2x = 6 পাইছো আকৌ x টো ৰাখি দিলে 2 যেহেতু ইয়াত লেফট সাইডত মাল্টিপল হৈ আছে হফালে লৈ গলে ডিভাইড হ'ব অর্থাৎ ডিভাইড করলে 2 रे 6 হরণ করলে কিমান হয় 3 হয় আকৌ অনৰ পৰা আমি y এর মানটো এনেকে নির্ণয় কৰিব পাৰি গতিকে নির্ণয় সমাধানটো কি হল x এর মান কিমান হল 3 আৰু y এর মান কিমান হল 1 তো যিকিন হক এবাৰ আমি আকৌ আগবাড়িছো 8 নম্বৰ কোশ্চেনটো লৈ এইটো সিম্পল কোশ্চেন দিয়া হৈছিল কি শর্তত s² + px + q = 0 সমীকৰণৰ মূল দুটা বাস্তৱ আৰু অসমান হ'ব আমি জানো যিকোনো এটা দ্বিঘাত সমীকৰণৰ দুটা মূল বাস্তৱ আৰু অসমান থাকিব কেতিয়া থাকিব এটা শর্ত আছিল b² - 4ac > 0 সেই হিসাবত ইয়াৰ আনসারটো হ'ব ইয়াত b ঠাইত যেহেতু দিয়া আছে p আৰু ফর্মুলার 4 লিখিলে হল a ঠাইত দিয়া আছে 1 আৰু c2 দিয়া আছে q অর্থাৎ ইয়াৰ আনসারটো হ'ব p² - 4q > 0 এবার মই আগবাড়িছো 9 নম্বৰ কোশ্চেনটো লৈ এটো এনেকুৱা দিয়া হৈছে ত্রিভুজ ABCৰ DE সমান্তরাল BC যদি AD = 1.5 cm DB = 3 cm AE = 1 cm তেন্তে EC = হোৱাট অর্থাৎ ECৰ জোখ বা মাপটো লাগে গতিকে আমাৰ ইয়াৰ সলিউশনটো আমি দিয়াৰ প্ৰয়াস কৰি আছো যে দিয়া আছে ইয়াত ত্রিভুজ ABC DE সমান্তরাল BC আমি কাষত ট্রায়াঙ্গেল এটা আঁকি দিছো সুবিধাৰ কাৰণে গতিকে ইয়াত যেহেতু আমি ইয়াত সলভটো কেনেকৈ কৰিছো যেহেতু DE প্যারালাল টু BC আছে আমি জানো এটো এটা থেলস উপপাদ্য মতে আমি লিখিব পাৰো যদি DE প্যারালাল BC থাকে তেনেহলে আমি লিখিব পাৰো AD/DB = AE/EC ইয়াত যিকেটা AD ৰ ভ্যালু দিয়া আছে বহাই দিলু আকৌ DB ৰ ভ্যালু দিয়া আছে বহাই দিলু AE ৰ ভ্যালু দিয়া আছে 1 এটো বহাই দিলু গতিকে এটা ভ্যালু বহাই দিলে EC = কিমান পাম 2 cm গতিকে EC হল 2 cm এবাৰ আমি 2 ৰ শেষৰ প্ৰশ্নটো লৈছো 10 নম্বৰ প্ৰশ্ন এটো এনেকুৱা দিয়া হৈছে ট্ৰিগোনোমেট্ৰিৰ পৰা 1 + tan² θ / 1 + cot² θ ৰ মান নিৰ্ণয় কৰা গতিকে এইটো আমি সমাধানটো কেনেকৈ কৰিম আমি প্ৰথমতে কোশ্চেনটো লিখি লৈছো 1 + tan² θ / 1 + cot² θ আমি ট্রিগোনোমেট্রিৰ দুটা ৰিলেশন জানো এটা ৰিলেশন আছিল এনেকুৱা sec² θ - tan² θ = 1 আৰু এটা ৰিলেশন আছিল cosec² θ - cot² θ = 1 এই দুটা ৰিলেশন যদি ইয়াত ইউজ কৰি দিও তেনেহলে 1 + tan² θ ঠাইত আমি কি লিখিব পাৰিম sec² θ আকৌ 1 + cot² θ ঠাইত আমি লিখিব পাৰিম cosec² θ এতিয়া sec θ / cosec θ লিখি হোল স্কয়ার কৰিব পাৰি যেহেতু ওপৰতে স্কয়ার আছে তলতে স্কয়ার আছে গতিকে আমি এবাৰ কি কৰিম আকৌ ডেফিনিশন এটা লিখিব পাৰি যেহেতু sec θ ডেফিনিশন আমি জানো 1/cos θ লিখিছো আকৌ cosec θ ডেফিনিশন জানো আমি 1/sin θ ইয়াত ব্যৱহাৰ কৰি দিলে দেখা যায় ইয়াত কি আহিব sin θ / cos θ আহিব ওপৰত হোল স্কয়ার আছেই গতিকে আকৌ আমি জানো sin θ / cos θ কি লিখা যায় tan θ ওপৰত স্কয়ার থাকা কাৰণে tan² θ লিখিছো
তো যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি এই ভিডিঅ'টোৰ জৰিয়তে টুৰ 10টা প্ৰশ্ন উত্তৰ দিয়াৰ প্ৰয়াস কৰিলোঁ। ইয়াৰ মাজত ৰৈ যোৱা ভুল ত্ৰুটিবোৰ আঙুলিয়াই দিলে আমি পৰৱৰ্তী ভিডিঅ'ত সেইবোৰ শুধৰণি কৰাৰ চেষ্টা কৰা হ'ব। ধন্যবাদ।